ছাত্র সকল আমি অর্থনীতি বিজ্ঞানৰ মুদ্রা আৰু বেংক ব্যৱস্থা অধ্যায়টোৰ আহি শেষৰ পৰ্যায়ত উপনীত হৈছো আজি আমি আৰম্ভ কৰিবলৈ লৈছো বেংক কি বেংকৰ শ্ৰেণী বিভাজন বেংকৰ কাৰ্যাৱলী আদি এতিয়া বেংক কি বেংক হ'ল এবিধ বিত্তীয় প্ৰতিষ্ঠান যি কি কৰে ঋণৰ ব্যৱহাৰ কৰে বেংকে কি কৰে সঞ্চয়কাৰীৰ পৰা সঞ্চয় সংগ্ৰহ কৰে আৰু সেই সংগৃহীত সঞ্চয় ঋণ লওঁতাজনলৈ আগবঢ়ায় যেনে উদ্যোগপতি বা তোমাৰ কৃষক ছাত্ৰ এইবিলাকলৈ কি কৰে বেংকে ঋণ আগবঢ়ায় তাত বেংকৰ কি হয় লাভ হয় এতিয়া ঋণ লওঁতাজনে মূলধনৰ উপৰিও আৰু কি দিব সুদ দিব তাত কি হয় বেংকৰ লাভ হয় কাৰণ বেংকে সঞ্চয়কাৰীৰ টকা জমা থোৱাৰ বাবদ যিমান টকা সুদ দিয়ে ঋণ লওঁতাজনৰ পৰা ঋণ দিওঁতাজনৰ পৰা বেংকে তাতকৈ বেছি হাৰত সুদ সংগ্ৰহ কৰে এয়া হ'ল বেংক এতিয়া বেংক বিভিন্ন প্ৰকাৰৰ আছে তাৰ ভিতৰত কেন্দ্ৰীয় বেংক বাণিজ্যিক বেংক আঞ্চলিক গ্ৰাম্য বেংক ভাৰতীয় ঔদ্যোগিক বিকাশ বেংক ঠিক তেনেকৈ কৃষি উন্নয়ন বেংক আজি আমি প্ৰধানকৈ আলোচনা কৰিম কেন্দ্ৰীয় বেংক আৰু বাণিজ্যিক বেংকৰ কাৰ্যাৱলী কেন্দ্ৰীয় বেংক কি কেন্দ্ৰীয় বেংক হ'ল সকলোবিলাক বেংকৰ মুৰব্বী বেংক যিমানবিলাক বেংক আছে সেই বেংকৰ মুৰব্বী বেংক হ'ল কেন্দ্ৰীয় বেংক আমাৰ ভাৰতবৰ্ষৰ কেন্দ্ৰীয় বেংক হ'ল ভাৰতীয় ৰিজাৰ্ভ বেংক এই ভাৰতীয় ৰিজাৰ্ভ বেংক স্থাপিত হৈছিল কিমান চনত 1935 চনত এতিয়া কেন্দ্ৰীয় বেংকৰ কাৰ্যাৱলী আমি আলোচনা কৰিম কেন্দ্ৰীয় বেংকৰ কাৰ্যাৱলী হ'ল কেন্দ্ৰীয় বেংকে কাগজী মুদ্ৰা ছপা কৰে মানে কাগজী মুদ্ৰা ছপা কৰাৰ একচেটীয়া অধিকাৰ অকল কাৰ আছে কেন্দ্ৰীয় বেংকৰ বাকী অন্য বেংকবিলাকে কি কৰিব নোৱাৰে কাগজী মুদ্ৰা ছপা কৰিব নোৱাৰে নাম্বাৰ টু কেন্দ্ৰীয় বেংকে কি কৰে তোমাৰ আমানত বা ঋণগত মুদ্ৰাৰ পৰিমাণ নিয়ন্ত্ৰণ কৰে অন্য বেংকবিলাকে যিটো ঋণগত মুদ্ৰা সৃষ্টি কৰে সেইটো নিয়ন্ত্ৰণ কৰে কোনে কেন্দ্ৰীয় বেংকে তাৰোপৰি কেন্দ্ৰীয় বেংক বেংকবিলাকৰ বেংকসমূহৰ বেংক হিচাপত কাৰ্য সম্পাদন কৰে যিমানবিলাক বেংক আছে সেই বেংকবিলাকৰ হিচাপ নিকাচ কোনে পৰীক্ষা কৰে কেন্দ্ৰীয় বেংকে তাৰোপৰি কেন্দ্ৰীয় বেংকে কি কৰে চৰকাৰক বিত্তৰ যোগান ধৰে এতিয়া ধৰা আমাৰ কোনো এটা বছৰত আয় যিমান তাতকৈ যদি ব্যয় বেছি হয় তেতিয়াহ'লে কেন্দ্ৰীয় বেংকে নতুনকৈ নতুন মুদ্ৰা সৃষ্টি কৰি কেন্দ্ৰীয় চৰকাৰলৈ কি কৰিব পাৰে বিত্তৰ যোগান ধৰিব পাৰে সেই অধিকাৰটো কাৰ আছে কেন্দ্ৰীয় বেংকত এইটো হৈছে ৰাজ্য চৰকাৰসমূহক নহয় কেন্দ্ৰীয় চৰকাৰক কি কৰে কেন্দ্ৰীয় বেংকে বিত্তৰ যোগান ধৰিব পাৰে নতুন মুদ্ৰা সৃষ্টি কৰি তাৰোপৰি কেন্দ্ৰীয় বেংকে কি কৰে উন্নয়নমূলক কাৰ্য সম্পাদন কৰে তেনেকৈ বিভিন্ন ধৰণৰ কাৰ্য আছে কেন্দ্ৰীয় বেংকৰ এতিয়া আহিল বাণিজ্যিক বেংক বাণিজ্যিক বেংক কি বাণিজ্যিক বেংক এনেকুৱা এটা বেংক যিয়ে কেন্দ্ৰীয় বেংকৰ নিৰ্দেশনা অনুযায়ী জনসাধাৰণৰ লগত প্ৰত্যক্ষ বা পৰোক্ষভাৱে ব্যৱসায় প্ৰতিষ্ঠান এইবিলাকৰ লগত জড়িত কাৰ্য সম্পাদন কৰে এতিয়া বাণিজ্যিক বেংকে তিনি ধৰণে কাৰ্য সম্পাদন কৰে প্ৰথম হ'ল বাণিজ্যিক বেংকে কি কৰে তোমাৰ সঞ্চয় সংগ্ৰহ কৰে সেই সঞ্চয় তিনি প্ৰকাৰৰ এটা আছে তোমাৰ কাৰেণ্ট ডেপজিট সেইটো কাৰেণ্ট ডেপজিট মানে তোমাৰ চলিত আমানত সেইটো হ'ল তোমাৰ কাৰেণ্ট ডেপজিট এটা আছে তোমাৰ ফিক্সড ডেপজিট স্থিৰ আমানত বা কাল আমানত আৰু এটা আছে তোমাৰ সঞ্চয় ডেপজিট এইটো তোমাৰ ছেভিং ডেপজিট এতিয়া প্ৰথমটো হ'ল আমাৰ তোমাৰ চলিত আমানত কাৰেণ্ট ডেপজিট সেই চলিত আমানতৰ পৰা সঞ্চয়কাৰী কি কৰে নিজৰ ইচ্ছামতে যেতিয়াই ইচ্ছা তেতিয়াই তেওঁক লগা প্ৰয়োজনীয় টকাখিনি বেংকৰ পৰা উলিয়াব পাৰে কিন্তু ফিক্সড ডেপজিট যিটো কাল আমানত বা স্থিৰ আমানত তাৰ পৰা তেওঁলোকে নিজক লগা টকা যেতিয়াই ইচ্ছা তেতিয়াই কি কৰিব নোৱাৰে বেংকৰ পৰা উলিয়াব নোৱাৰে তাৰ কাৰণে বেংকত কি কৰিব লগা হয় আগতীয়াকৈ জনাব লগা হয় আৰু এটা আছে আমাৰ তোমাৰ ছেভিং ডেপজিট সঞ্চয় আমানত সেইটোৰো কি আধা অংশ সঞ্চয়কাৰীয়ে নিজৰ ইচ্ছামতে উলিয়াব পাৰে আৰু আধা অংশ বেংকক জনাবলগীয়া হয় সেইখিনি গোটেই উলিয়াবৰ কাৰণে এইটো হ'ল তোমাৰ বাণিজ্যিক বেংকৰ কাৰ্য সঞ্চয় সংগ্ৰহ কৰে বাণিজ্যিক বেংকৰ আন এটা কাৰ্য হ'ল বাণিজ্যিক বেংকে উদ্যোগপতি ঠেলাৱালা ৰিক্সাৱালা কৃষক
আদি ঋণ আগবঢ়ায়। তাৰোপৰি বাণিজ্যিক বেংকৰ আন এটা কাৰ্য হ'ল ঋণগত মুদ্ৰাৰ সৃষ্টি কৰে। এইটো তোমালোকক মই কৈ আছো, ঋণগত মুদ্ৰাৰ সৃষ্টি কৰে মানে কেনেকুৱাকে, ধৰা তেওঁলোকে প্ৰাথমিক বা নিষ্ক্ৰিয় আমানতৰ ভিত্তিত সক্ৰিয় আমানতৰ সৃষ্টি কৰে। ধৰা হ'ল এজন ব্যক্তি, ক নামৰ ব্যক্তি এজনে বেংকত তোমাৰ 1000 টকা জমা থলে। সেই 1000 টকাটো হ'ল তেওঁৰ প্ৰাথমিক আমানত। এতিয়া বেংকে কি কৰিব, সেই 1000 টকাৰ পৰা, এইটো হ'ল তোমাৰ প্ৰাথমিক আমানত, এই 1000 টকাৰ পৰা 20% ৰাখিব। 20%ত তেওঁলোকে 200 টকা ৰাখিলে, বাকী 800 টকা অন্য এজন ব্যক্তিলৈ কি কৰিব, ঋণ হিচাপত আগবঢ়াব। এতিয়া সেই 800 টকাটো সেই ব্যক্তিজনে কি কৰিব, অন্য এটা বেংকত সঞ্চয় হিচাপত জমা থ'ব। তেতিয়া সেই বেংকটো কি কৰিব, সেই 800 টকাৰ পৰা আকৌ 20% ৰাখি প্ৰায় 640 টকা তেওঁ আকৌ অন্য এজন মানুহক কি কৰিব, ঋণ হিচাপত আগবঢ়াব। এতিয়া সেই মানুহজনে 640 টকা যেতিয়া বেংকত জমা থ'ব, সেই বেংকটো কি কৰিব, তেওঁৰ পৰা 20% ৰাখি, 20% ৰাখি বাকীখিনি ঋণ হিচাপত আগবঢ়াব। ধৰা 512 টকা আগবঢ়ালে। এই যে 20% ৰাখিলে, এতিয়া প্ৰশ্ন হ'ব, তেওঁলোকে 20% কিয় ৰাখিলে, কিয় ৰাখিলে, যদি সেই মানুহজনে ভৱিষ্যতে পইচা উলিয়াব যায় তেতিয়াহ'লে সেইকাৰণে তেওঁলোকে 20% ৰাখি দিলে। এতিয়া এই বেংকত কিমান জমা হ'ব, এটা সময়ত তেওঁলোকৰ 1000 যোগ 800 যোগ 640 যোগ 512 যোগ যি নহওক, এটা সময়ত তেওঁলোকৰ 5000 টকা সৃষ্টি হ'ব। তাৰমানে বাণিজ্যিক বেংকত তেওঁলোকৰ 5 গুণ ঋণগত মুদ্ৰাৰ পৰিমাণ সৃষ্টি হ'ব। এনেদৰে বাণিজ্যিক বেংকে কি কৰে, তোমাৰ ঋণগত মুদ্ৰাৰ সৃষ্টি কৰে। এতিয়া কথা হ'ল, গতিকে বাণিজ্যিক বেংকৰ আমি 3টা ফাংচন পালোঁ। তাৰপিছত আহিল আমাৰ অন্যান্য বেংক, তোমাৰ মই কৈ আছোঁ ভাৰতীয় ঔদ্যোগিক উন্নয়ন বেংক, ঠিক তেনেকৈ আঞ্চলিক গ্ৰাম্য বেংক, আৰু তোমাৰ কৃষি আৰু গ্ৰাম্য উন্নয়ন ৰাষ্ট্ৰীয় বেংক, আৰু ভাৰতীয় ক্ষুদ্ৰ উদ্যোগ উন্নয়ন বেংক। এই বিভিন্ন প্ৰকাৰৰ বেংকৰো কিছুমান প্ৰত্যেকৰে নিজা নিজা কাৰ্য আছে। তোমাৰ কৃষি আৰু গ্ৰাম্য উন্নয়ন বেংক, যিটো নাবাৰ্ড, নেশ্যনেল বেংক ফৰ এগ্ৰিকালচাৰ এণ্ড ৰুৰেল ডেভেলপমেণ্ট, তেওঁলোকে কি কৰে, গাঁও অঞ্চলত যিমানবোৰ অনুষ্ঠান, বিনিয়োগ আৰু উৎপাদনৰ সৈতে জড়িত হৈ থকা মানে প্ৰতিষ্ঠান আছে, সেইবিলাকক কি কৰে, বিত্তৰ যোগান ধৰে নাবাৰ্ডে। আৰু তাৰোপৰি ঋণ প্ৰদান প্ৰক্ৰিয়া, আঁচনিৰ পুনৰীক্ষণ আৰু পৰ্যালোচনা, এইবিলাকো কোনে কৰে, নাবাৰ্ডে কৰে। এতিয়া আৰু আছে আমাৰ তোমাৰ চিডবি, ভাৰতীয় ক্ষুদ্ৰ উদ্যোগ উন্নয়ন বেংক, স্মল ইণ্ডাষ্ট্ৰিজ ডেভেলপমেণ্ট বেংক অফ ইণ্ডিয়া। এই বেংকটোৰ মুখ্য কাৰ্যালয় হ'ল লক্ষ্ণৌত। তেওঁলোকেও কি কৰে, তোমাৰ ক্ষুদ্ৰ উদ্যোগসমূহৰ বাবে উন্নত প্ৰযুক্তিবিদ্যা আৰু আধুনিকৰণৰ ব্যৱস্থা কৰে। তাৰোপৰি ক্ষুদ্ৰ উদ্যোগ খণ্ডত উৎপাদিত সামগ্ৰীৰ বাবে বজাৰৰ সুবিধা কৰি দিয়ে। এতিয়া আমাৰ শেষত আমি উপনীত হৈছোঁ লাষ্টত, তোমাৰ সেইটো হ'ল তোমাৰ বেংক ব্যৱস্থা বহিৰ্ভূত আৰু অনা বেংক বিত্তীয় প্ৰতিষ্ঠানসমূহ। এতিয়া চোৱা, বেংকে যেনেকৈ সঞ্চয়কাৰীৰ পৰা সঞ্চয় সংগ্ৰহ কৰি ঋণ দিয়ে, ঠিক তেনেকৈ অনা বেংক প্ৰতিষ্ঠানসমূহেও কি কৰে, সঞ্চয়কাৰীৰ পৰা সঞ্চয় সংগ্ৰহ কৰি ঋণ দিয়ে। কিন্তু সেই বেংক প্ৰতিষ্ঠান আৰু অনা বেংক প্ৰতিষ্ঠানৰ মাজতো কি আছে, কিছু পাৰ্থক্য আছে। যেনে ধৰা, বেংক প্ৰতিষ্ঠানত তুমি বেংকত গ'লে চেকৰ জৰিয়তে কি কৰিব পাৰা, সঞ্চয়কাৰীয়ে পইচা উলিয়াব পাৰে। কিন্তু অনা বেংক প্ৰতিষ্ঠানত চেকৰ জৰিয়তে কি কৰিব নোৱাৰে, টকা উলিয়াব নোৱাৰে। সেইটো হ'ল ডিফাৰেঞ্চ। কেতিয়াবা আহে বেংক ব্যৱস্থা আৰু অনা বেংক ব্যৱস্থাৰ মাজত পাৰ্থক্য যদি আহে। তাৰোপৰি বেংক ব্যৱস্থাত সঞ্চয়কাৰীৰ কি থাকে, ইঞ্চুৰেঞ্চ থাকে, বীমা থাকে, বীমাকৰণ থাকে। কিন্তু অনা বেংক প্ৰতিষ্ঠানত কি নাথাকে, সঞ্চয়কাৰীৰ বীমাকৰণ নাথাকে। এতিয়া
সচৰাচৰ কি হয় অনা বেংক প্ৰতিষ্ঠানসমূহ ৰিজাৰ্ভ বেংকৰ ওচৰত তেওঁলোকে ৰেজিষ্ট্ৰেচন কৰিব লাগে তেওঁলোকৰ নামটো পঞ্জীকৰণ কৰিব লাগে কিন্তু কেতিয়াবা এনেকুৱা কিছুমান ভুৱা অনা বেংক প্ৰতিষ্ঠান আছে যিয়ে ৰেজিষ্ট্ৰেচন নকৰে তেওঁলোকে কি কৰে সঞ্চয়কাৰীৰ পৰা সঞ্চয় সংগ্ৰহ কৰি লাষ্টত উদাহৰণ হ'বলগীয়া হয় এনেকুৱা বহুত উদাহৰণ আমি দেখিবলৈ পাওঁ গতিকে আমাৰ এই মুদ্ৰা আৰু বেংক ব্যৱস্থা অধ্যায়টো ইমানতে অন্ত পৰে ঠিক আছে।